মই সকলোৱে জানে এইটো কবিতা মই খুব বেছিয়ে ভাল পাওঁ, আৰু আজি ভাল লগা মানুহবিলাক আছে কাৰণে মই সেইটো কবিতাই অকণমান আপোনালোকৰ ওচৰত আবৃত্তি কৰিবৰ কাৰণে চেষ্টা কৰিম। নিশ্চয়। কবিতাৰ শিৰোনাম মমতাৰ চিঠি, কবি হেম বৰুৱা। মৰমৰ এয়া মমেডাল জ্বলাই লৈছোঁ, আজি বহু দিনৰ মূৰত তোমালৈ চিঠি লিখোঁ বুলি, বাহিৰৰ উৰুঙা বতাহ যাকে মমডাল আহি কোবোৱাইছেহি, চাওঁ খিৰিকীখন জপাই দিওঁ, 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে, আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ, মোৰ গাত সেই অচিনাকি নিচা বাৰুকৈ লাগিছিল, সিদিনা আছিল কাতিৰ কুঁৱলীখনা এটি কোমল পোৱা, পদূলিত তলসৰা শেৱালিবোৰ উপচি আছিল, আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনাত হালধীয়া জন্তু নাওখন হৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ, তোমাৰ জানো এইবোৰ কথা মনত নাই। ধন্যবাদ। কবিতাটো যথেষ্ট দীঘলীয়া, গতিকে মই এইখিনিয়ে কৈয়ে সামৰিছোঁ। ধন্যবাদ জনাইছোঁ, খুব ভাল লাগিছে। আৰু এই কবিতাটো কেৱল আপোনাৰে নহয়, আমাৰ সকলোৰে চাগে প্ৰিয় কবিতা।